জব নিউজৰ সোমবাৰী এপিছডলৈ আপোনালোকক স্বাগতম জনাইছোঁ, য'ত আমি আলোচনা কৰোঁ সপ্তাহটোত অহা সকলোবোৰ লেটেষ্ট জব নটিফিকেশ্যনৰ বিষয়ে একেলগে। বন্ধুসকল, এই সপ্তাহৰ ফাৰ্ষ্ট নটিফিকেশ্যন মুকলি হৈছে SSC পৰা। SSC MTS-ৰ এই সপ্তাহতে লাষ্ট ডেট। যদি আপোনালোকে এপ্লাই কৰা নাই, সোনকালৰ ভিতৰতে এপ্লাইটো কৰি দিয়ক। MTS হৈছে মাল্টিটাস্কিং ষ্টাফ এণ্ড হাৱলদাৰ পোষ্ট। টোটেল পোষ্ট আছে এই এক্সামিনেশ্যনৰ কাৰণে 1558টা। ইয়াতে MTS-ৰ কাৰণে আছে 1198টা আৰু হাৱলদাৰৰ কাৰণে আছে 360টা পোষ্ট। দৰমহা 18,000-56,900 টকাৰ ভিতৰত হ'ব। আৰু বয়স, যদি আপোনালোকে MTS আৰু হাৱলদাৰ CBN-ৰ কাৰণে এপ্লাই কৰিম বুলি ভাবিছে, আপোনালোকৰ বয়স 18-25 ভিতৰত বিচাৰিছে, আৰু হাৱলদাৰ CBIC কাৰণে বয়স বিচাৰিছে 18-27 ভিতৰত, আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। ইয়াতে SC ST পাব 5 বছৰ, OBC পাব 3 বছৰ, PWD পাব 10 বছৰ, PWD OBC পাব 13 বছৰ, PWD SC ST পাব 15 বছৰ, আৰু এক্সাৰ্ভিচমেন হ'লে পাব 3 বছৰ এজ ৰিলেক্সেশ্যন। কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ। এপ্লিকেশ্যন ফিজ SC ST P PWD এক্সাৰ্ভিচমেন আৰু ফিমেলৰ কাৰণে হৈছে 1000 টকাও পে' কৰিব নালাগে। আনৰিজাৰ্ভ আৰু OBC কাৰণে হৈছে 100 টকা এপ্লিকেশ্যন ফিজ, যি আপোনালোকে অনলাইন বা SBI চালানৰ থ্ৰুৱে পে'মেণ্ট কৰিব পাৰিব। এক্সামিনেশ্যন চেণ্টাৰ আপোনালোকে ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ, শ্বিলং ইত্যাদি ছিলেক্ট কৰিব পাৰিব। ইয়াতে লিষ্টটো দিয়া হৈ আছে, আপোনালোকে ভিডিঅ'টো পোষ্ট কৰি চাব পাৰিব। এপ্লাই আপোনালোকে SSC অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব। ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছিলে 30 জুনৰ পৰা আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 20 জুলাই। এতিয়াও যদি এপ্লাই কৰা নাই, সোনকালৰ ভিতৰতে এপ্লাইটো কৰি দিয়ক। আৰু এক্সামিনেশ্যন ষ্টাৰ্ট হ'ব ছেপ্টেম্বৰ মাহৰ পৰাই। আগবাঢ়িছোঁ এই সপ্তাহৰ নেক্সট নটিফিকেশ্যনৰ ফালে। নেশ্যনেল আয়ুষ মিছনৰ পৰা আহিল নটিফিকেশ্যন। এই পোষ্টসমূহ হৈছে কণ্ট্ৰেকচুৱেল পোষ্ট। পোষ্টৰ নাম হৈছে ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম মেনেজাৰ। টোটেল পোষ্ট আছে 31টা। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্ট, ছায়েন্স, কমাৰ্চ, আপুনি যিকোনোৰে হ'ব পাৰে, বা আপোনালোকে MBA কৰা হ'ব পাৰে, হেল্থ কেয়াৰ মেনেজমেণ্ট বা মাষ্টাৰ ইন হস্পিটেল বা হস্পিটেল এডমিনিষ্ট্ৰেশ্যন বা পোষ্ট গ্ৰেজুৱেট ডিপ্ল'মা কৰা হ'ব পাৰে হস্পিটেল এণ্ড হেল্থ কেয়াৰত। ইয়াত এক্সপিৰিয়েঞ্চ বিচাৰিছে হেল্থ চেক্টৰত কাম কৰা 3 বছৰৰ। মানে আপোনালোকে MS অফিচত থকা ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্ট ভালদৰে জানিব লাগিব। প্ৰিফাৰেঞ্চ পাব যদিহে আপোনালোকে হেল্থ চেক্টৰত ইনক্লুডিং আয়ুষত যদি কাম কৰিছে। দৰমহা হ'ব 40,000 টকা। বয়স আপোনালোকে 59ৰ ওপৰত হ'ব নোৱাৰিব। আৰু ইণ্টাৰভিউ হ'ব 28 জুলাইৰ পৰা 29 জুলাইৰ ভিতৰত। নেক্সট পোষ্টৰ নাম আছে ডেটা এণ্ট্ৰি অপাৰেটৰ পোষ্ট। টোটেল আছে 31টা। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট ইন কম্পিউটাৰ এপ্লিকেশ্যন, বা আপোনালোকে IT বা বিজনেছ এডমিনিষ্ট্ৰেশ্যন বা BTech কৰা হ'ব পাৰে, বা BCA বা BBA বা BSc IT কৰা হ'ব পাৰে, আপোনালোকে গ্ৰেজুৱেট আৰু লগতে এবছৰীয়া ডিপ্ল'মা বা চাৰ্টিফিকেট কোৰ্চ কৰা হ'ব পাৰে কম্পিউটাৰ এপ্লিকেশ্যনৰ। ইয়াতো আপোনালোকে কম্পিউটাৰ ভালদৰে জানিব লাগিব, ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্টৰ লগতে MS এক্সেছো ভালদৰে জানিব লাগিব। টাইপিং স্পীড বিচাৰিছে ইংলিছত 30 ৱৰ্ড পাৰ মিনিট আৰু হিন্দীত বিচাৰিছে 25 ৱৰ্ড পাৰ মিনিট। আৰু প্ৰিফাৰেঞ্চ পাব যদিহে আপোনালোকে হেল্থ চেক্টৰত কাম কৰা হয়। দৰমহা আপোনালোকৰ হ'ব 20,000 টকা। বয়স 59ৰ ওপৰত হ'ব নোৱাৰিব। আৰু আপোনালোকৰ ইণ্টাৰভিউ হ'ব 31 জুলাইৰ পৰা 1 আগষ্টৰ ভিতৰত। ক'ত এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব বন্ধুসকল, এইটো হৈছে ৱক ইন ইণ্টাৰভিউ। চিধা গৈ আপোনালোকে ইণ্টাৰভিউ দিব পাৰিব। আপোনালোকৰ লগত এপ্লিকেশ্যন ফৰ্ম আৰু জেৰক্স কৰা আপোনালোকৰ সকলো ডকুমেণ্টছ লৈ যাব নাপাহৰিব, আৰু লগতে অৰিজিনেল ডকুমেণ্টছো লৈ যাব লাগিব, কাৰণ তাতে ডকুমেণ্ট ভেৰিফিকেশ্যনো হ'ব। এই ৱক ইন ইণ্টাৰভিউ আপোনালোকৰ নেশ্যনেলকৰ এই ৱক ইন ইণ্টাৰভিউটো হ'ব তলত উল্লেখ কৰা এই এড্ৰেছত দিব। যি ৱক ইন ইণ্টাৰভিউ 28 জুলাইৰ পৰা 1 আগষ্টৰ ভিতৰত হ'ব। ইয়াৰ টাইমিংটো দিয়া গৈছে 9 বজাৰ পৰা 10 বজাৰ ভিতৰত আপোনালোকে ৰিপৰ্ট কৰিবগৈ লাগিব। আগবাঢ়িছোঁ নেক্সট নটিছৰ ফালে। ইণ্টেলিজেঞ্চ ব্যুৰোৰ যদি আপোনালোকে এপ্লাই কৰিছিল জুনিয়ৰ ইণ্টেলিজেঞ্চ অফিচাৰৰ কাৰণে, ভাল খবৰ প্ৰকাশ কৰা হৈছে এডমিট কাৰ্ড। ইয়াতে টোটেল পোষ্ট আছিল 797টা আৰু এক্সামিনেশ্যন আপোনালোকৰ হ'ব 22 জুলাইৰ পৰা। Tier 1 এক্সামিনেশ্যন আৰু এডমিট কাৰ্ড মুকলি হ'ল 14 জুলাইৰ পৰা। এতিয়াও যদি আপোনালোকে ডাউনলোড কৰা নাই এডমিট কাৰ্ড, সোনকালৰ ভিতৰতে ডাউনলোডটো কৰি লওক। আগবাঢ়িছোঁ এই সপ্তাহৰ নেক্সট নটিফিকেশ্যনৰ ফালে। আৰু এই সপ্তাহতে লাষ্ট ডেট IBPS ক্লাৰ্কৰ। টোটেল পোষ্ট আছিল 4,545টা। ইয়াতে অসমৰ কাৰণে আছিল 77টা পোষ্ট আৰু এই পোষ্টটো আছে চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াত। বয়স 20-28 ভিতৰত বিচাৰিছে, আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্ট, ছায়েন্স, কমাৰ্চ, আপুনি যিকোনোৰে হ'লে এপ্লাই কৰিব পাৰিব। লগতে কম্পিউটাৰ নলেজো থাকিব লাগিব আৰু চাৰ্টিফিকেট, ডিপ্ল'মা বা ডিগ্ৰী কম্পিউটাৰ কোৰ্চত কৰা হ'ব লাগিব। এপ্লিকেশ্যন ফিজ SC ST PWD আৰু এক্সাৰ্ভিচমেনৰ কাৰণে হৈছে 175 টকা আৰু বাকী সকলোৱে পে' কৰিব লাগিব 850 টকা এপ্লিকেশ্যন ফিজ, যি আপোনালোকে অনলাইন থ্ৰুৰে পে'মেণ্ট কৰিব পাৰিব। IBPS-ৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই। মন দিব, ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছিল 1 জুলাইৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে জুলাই। এতিয়াও যদি এপ্লাই কৰা নাই, সোনকালৰ ভিতৰতে এপ্লাইটো কৰি দিয়ক। প্ৰিলিমছ এক্সামিনেশ্যন হ'ব 8 আগষ্টৰ মাহত
আৰু এডমিট কাৰ্ড মুকলি হ'ব আগষ্ট মাহৰ পৰাই। আৰু এই এক্সামিনেশ্যনৰ ৰিজাল্ট ঘোষণা কৰা হ'ব ছেপ্টেম্বৰ টু অক্টোবৰ মাহত। মেইনছ এক্সামিনেশ্যনৰ এডমিট কাৰ্ড মুকলি হ'ব ছেপ্টেম্বৰ টু অক্টোবৰ, আৰু মেইনছ এক্সামিনেশ্যন হ'ব অক্টোবৰ মাহত, আৰু ৰিজাল্ট ঘোষণা কৰা হ'ব এপ্ৰিলত। তো বন্ধুসকল, আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব। যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে, আৰু লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট সোমবাৰে আকৌ এবাৰ লগ পাম এনেধৰণৰ লেটেষ্ট অফ নটিফিকেশ্যনৰ সৈতে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।